আমি ইয়াতে যোৱা 1 বছৰৰ পৰা গাড়ী চলাই আছো। আমাক দৰমহা নিদে, খৰাকি নিদে, তথাপি আমি চলাই আছো। প্ৰত্যেক ট্ৰিপতে মাল শ্বৰ্ট হয়, 70 কেজি 80 কেজি শ্বৰ্ট হয়। সিহঁতক এফচিআৰ মানুহক ক'লে তহঁতে চুৰ কৰা বুলি কয়, ডাইৰেক্ট ড্ৰাইভাৰে চুৰ কৰে। যিহেতু আমি খোৱা চাউলখিনিও কিনি খাব লাগে, চাউলৰ টিপ মাৰি চাউলখিনি কিনি খাব লাগে। তথাপি মাল 70 কেজি 80 কেজি শ্বৰ্ট হয় প্ৰত্যেক ট্ৰিপত। আজি আমি 1 বছৰেই হ'ল, মালিকে দৰমহা একো নিদিয়ে, তথাপি এই শ্বৰ্টৰ কাৰণে। কিন্তু শ্বৰ্টটো ক'ত হয় আমিতো গম নাপাওঁ। কাটাটো একবাৰ ভাল হ'ল, খুলিলোঁ, ভাল কৰিল, এডজাষ্ট কৰিল, তথাপি শ্বৰ্টটো হৈ যায়। এতিয়া শ্বৰ্টটো আজি ধৰা পৰিল 3.5 কুইণ্টেল। এইটো কাটা আৰু এই ওচৰত এটা কাটা আছে, এইটো ডিফাৰেঞ্চ 3.5 কুইণ্টেল ডিফাৰেঞ্চ হৈছে। এইটো কেনেকৈ শ্বৰ্ট হ'ল আমাক সেইটো লাগে। এইটো কাটা হ'ল জুইগোপা কাটা, জুইগোপা আছাম কাটা। আমি এফচিআই চাউল লোড কৰোঁ, এইটো আমি তুৰাত লৈ যাওঁ ইয়াৰ পৰা, এই জুইগোপা ৰেক পইণ্টৰ পৰা তুৰাত লৈ যাওঁ। মাল শ্বৰ্ট হয় 70 কেজি 80 কেজি। এই এফচিআইৰ মানুহখিনি জড়িত থাকে ইয়াৰ কাটাটোত। মালটো সিহঁতে ইচ্ছা কৰি মালটো শ্বৰ্ট কৰায় আমাৰ। সিহঁতে চুৰ কৰে কাটাৰ পৰা, প্ৰত্যেক গাড়ীত 1 কুইণ্টেল কৰি মাল চুৰ কৰে। আৰু মালিকৰ পৰা আমি চুৰ হ'লেও দৰমহাও নাপাওঁ, এনেকৈ গাড়ীখন চলাব লগা হৈছে। এফচিআইৰ মানুহটো আমিতো নাম নাজানো। এই ডিএম আছে আৰু বহুতকেইটা ইনচাৰ্জ আহে মানুহ এফচিআইৰ যেতিয়া ৰেক লাগে, গোটেইকেইটা সিহঁতৰ লগত পেক আছে এই কাটাৱালাৰ লগত। নহ'লে ইমান দিনে কেনেকৈ শ্বৰ্ট হয়? বেলেগ আমি ইমান দিন আজি 15 বছৰৰ পৰা গাড়ী চলাই আছোঁ এফচিআইৰে, কিন্তু ক'তো এনেকুৱা শ্বৰ্ট নহয়। কিন্তু এই ইয়াতে আহিলে शॉर्ट है। हर एक टिप में 2 क्विंटल 2.5 क्विंटल 3 क्विंटल शॉर्ट होता है माल, ठीक है। इस माल को जिस बार हम लोग हर एक टिप में छोड़ देता है, हम लोग बुर्बक आदमी है, समझ में नहीं आता। इस टिप में हम लोग एवरेज बेसी आ गया, कांटा की 4 क्विंटल शॉर्ट हुआ है, कांटा बस 3.5 क्विंटल। तो एफसीआई का सोचना चाहिए, जब मेरा एवरेज आया 41-200 के बाहर से माल, वो हम 49 क्या कहता है 49 पर छोड़ रहा है माल। तो उसको पता नहीं कि माल कहाँ से एक्सेस हो रहा है। तो खुद एफसीआई वाला चोर है। इसके चलते हम लोग मालिक पैसा तनख्वाह काट लेता है। 10-20 किलो अगर पानी भी रहता है, पैसा पानी उतार देता है, 2 लीटर पानी पीने के लिए नहीं छोड़ता है। उसके बाद वहाँ जाता है तो वहाँ भी 50-60 किलो पहले शॉर्ट होता है, तो उसके लिए कोई बात नहीं, 50-60 किलो बर्दाश्त कर सकता है। और 3 क्विंटल 4 क्विंटल शॉर्ट होता है, हम लोग कहाँ से परहेज करेगा। एफसीआई वाला जो है इसको सोचना चाहिए। इतना हम लोग जानकारी नहीं था बुरबकर में। ये आज जो माल एवरेज बेसी जा रहा है तो इसको सोचना चाहिए ना, यार कांटा बंद करो, माल एवरेज क्यों बेसी आ रहा है, गाड़ी वाला फंस जाएगा, ड्राइवर फंसेगा। तो इन लोग ऐसे ही गाड़ी छोड़ रहा है, बहुत गाड़ी चला गया। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।